বিবাহ এজনী ছোৱালীৰ বাবে আটাইতকৈ এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আমি প্ৰায়ে দেখিছোঁ এই সমাজখনত এজনী ছোৱালীয়ে 20ৰ নিউনাখন পাৰ হয় কি নহয়, এজনী ছোৱালীয়ে 23ৰ নিউনাখন পাৰ হয় কি নহয়, মানুহবোৰ উঠি পৰি লাগিছে যে ছোৱালীজনীৰ বিয়া কেতিয়া হ'ব। কিন্তু কথা হ'ল যে বিবাহী জানো এজনী ছোৱালীৰ বাবে সেই সিদ্ধান্ত হ'ব পাৰে। এপিৰিতে লেখনি পঢ়িছিলোঁ, অতি সুন্দৰ লিখিছে তেওঁ, আৰু সেই লেখনিটোৰ পৰা মই অতি অনুপ্ৰাণিত হৈছোঁ আৰু মই কথাখিনি ক'বলৈ আগবাঢ়িছোঁ। এজনী ছোৱালীৰ বিবাহৰ বাদেও বহুখিনি আছে যিখিনি তাই নিজৰ জীৱনটোত কৰিব বিচাৰে। এজনী ছোৱালীৰ বিবাহেই মূল বুলি তাইক মানসিকভাৱে অশান্তি দিয়াটো সমাজৰ কোনফালৰ নিয়ম। এজনী ছোৱালী স্বাৱলম্বী হ'ব বিচাৰিছে, তাইক ছাপোৰ্ট কৰক। বিবাহৰ বোজাৰে তাইক মানসিক অশান্তি নকৰিব। আমাৰ প্ৰায়ে এজনী ছোৱালীয়ে নিজৰ কেৰিয়াৰ গঢ়াৰ কথা ভাবেহে তাইক মানসিক অশান্তি দিয়াত বহুলোকেই আহে, কিন্তু ল'ৰাৰ ক্ষেত্ৰত জানো তেনেকুৱা হয়। ল'ৰাটোৱে কিবা চাকৰি কৰি লওক, তাৰ পাছত বিয়া, এতিয়া বিয়াৰ কথা নহয়। কিন্তু ছোৱালীৰ ক্ষেত্ৰত সেইটো কিয় নহয়? এজন ল'ৰাই নিজৰ কেৰিয়াৰ গঢ়াৰ পাছত বিবাহৰ কথা চিন্তা কৰিব পাৰে, বা এটা চাকৰি হোৱাৰ পাছতহে এজন ল'ৰাৰ বিয়া হ'ব পাৰে। কিন্তু সেইটো কথা কিন্তু এজনী ছোৱালীৰ ক্ষেত্ৰত কিন্তু কিয় নহয়? অৰ্থাৎ এটা চাকৰি হোৱাৰ পাছতে মোৰ ছোৱালীয়ে বিয়া পাতিব পাৰিব, এইটো কিয় নহয়? আচৰিত কথা হ'ল এইটো যে যদি ছোৱালীজনীৰ বিবাহো হৈ যায়, ঠিক আছে মানি লৈছোঁ ছোৱালীজনীৰ বিবাহ হৈ গ'ল, কিন্তু কেনেবাকৈ যদি তেওঁৰ হাজবেণ্ডৰ বিয়োগ হয় তেতিয়াও কিন্তু ছোৱালীজনীকে অলক্ষী উপাধিয়ে বিভূষিত কৰা হয়। ছোৱালীজনীৰ গাতেই দুখ আছিল, অৰ্থাৎ সকলো দুখ এজনী ছোৱালীৰে, ল'ৰাৰতো কোনো দুখেই নাথাকে। সমাজত দুখ কেৱল এজনী ছোৱালীৰ থাকে। আৰু কেনেবাকৈ যদি হাজবেণ্ডৰ লগত ডিভৰ্চ হয় তেতিয়াও কিন্তু ছোৱালীজনীৰ দুখ, অৰ্থাৎ সকলো দুখ এজনী ছোৱালীৰে। গতিকে ছোৱালীসকল সাৱধান হোৱা, নিজকে প্ৰতিষ্ঠা কৰা যিকোনো ফিল্ডত, যি ফিল্ডত তুমি বিচাৰা সেই ফিল্ডতে তুমি নিজকে প্ৰতিষ্ঠা কৰা। কিন্তু কথা হ'ল যে নিজক প্ৰতিষ্ঠা নকৰাকৈ কেতিয়াও নিজৰ জীৱনটো আনৰ বাবে সপি নিদিবা। আচৰিত কথা এইটো যে নিজৰ ঘৰখনতকৈও উঠি পৰি লগা দেখা যায় নিজৰ ওচৰ চুবুৰীয়াসকল। পুৰুষ হ'ল এজনী ছোৱালীৰ বিশ্বাস, এজনী ছোৱালীৰ আশা আৰু ভৰসা। কিন্তু প্ৰায়বিলাক পুৰুষেই দেখা যায় যে এজনী ছোৱালীৰ বিশ্বাস কেতিয়াও ধৰি ৰাখিব নোৱাৰে। পুৰুষবাদী সমাজখনত নিজকে প্ৰতিষ্ঠা কৰা, নিজকে এনেকুৱা এটা পৰিচয় নিয়া যাতে পুৰুষে তোমাৰ অনুভূতিৰ লগত খেলা কৰিব নোৱাৰে। আচল কথা হ'ল যে যিজন ল'ৰাৰ লগত এজনী ছোৱালীয়ে সমস্ত জীৱন কটাব, যিজন ল'ৰাক এজনী ছোৱালীয়ে সমস্তখিনি সপি দিব, সেইজন ল'ৰা ছিলেক্ট কৰাৰ অধিকাৰ কেৱল ওচৰ চুবুৰীয়া বা নিজৰ ঘৰখনৰে নাথাকে, সেই ছোৱালীজনীৰো সমান অধিকাৰ থাকে। আমাৰ প্ৰায়ে কোৱা দেখা যায় যে শহুৰে আমুক কৰে, অৰ্থাৎ ল'ৰাৰ দেউতাকে আমুক কৰে, ল'ৰাৰ দেউতাক খুব ভাল, ল'ৰাৰ মাকে তামুক কৰে, ল'ৰাৰ মাক খুব ভাল। কিন্তু মনত ৰাখিবা, সকলো ছোৱালীকে কৈছোঁ, মনত ৰাখিবা যে তুমি থাকিব লাগিব সেই ল'ৰাজনৰ লগতহে। তেওঁলোকৰ মাক দেউতাকটো এসময় নাইকিয়া হৈ যাব, আৰু যিসকলে তোমাৰ বিবাহৰ বাবে জোৰ কৰিছিল তেওঁলোকো এসময় নাইকিয়া হৈ যাব লাগিব। কিন্তু তুমি থাকিব লাগিব সেই ল'ৰাজনৰ লগত, কেৱল আৰু কেৱল সেই ল'ৰাজনৰ লগত। গতিকে সেই ল'ৰাজন ছিলেক্ট কৰোঁতে অতি নিখুঁতভাৱে ছিলেক্ট কৰিবা।